শ্রদ্ধার রাইজ, আজি আমি অসমত আমার প্রতিশ্রুতি অনুসরি প্রায় 28,000 নিযুক্তি সম্পূর্ণ করিল। সংবাদ মহলে যাতে কালির পা নুখুদে 1,00,000 নিযুক্তি কেতিয়া হব তেওলোকে খুঁধিব লাগিব, বাকি 68,000 নিযুক্তি কেতিয়া হব, হয়নে? আমাকোতো মানুহ বুলি ধরিব লাগিব, আজি নিযুক্তি পোৱা মানুহবিলাকক মানুহ বুলি ধরিব লাগিবনে নাই? গতিকে 1,00,000ৰ পৰা তো যোগ বিয়োগ হব। এতিয়া তার উত্তৰত মই কব খুজিছো যে অহা মাহত আমি আরো 7,000-8,000 নিযুক্তি দিবলৈ চেষ্টা করি। স্বাস্থ্য বিভাগ আৰু অসম আৰক্ষী মিলি অহা মাহতে হক বা জুলাই মাহৰ 15 তাৰিখৰ আগতে হক, আমি আৰু 7,00,000-8,000 নিযুক্তি, নিয়মীয়া নিযুক্তি দিয়াৰ বাবে আমি সংকল্প হাতত লৈছো। সমান্তৰালভাৱে জুলাই মাহৰ শেষৰ সপ্তাহত আৰু 26,000 নিযুক্তিৰ বাবে আমি লিখিত পৰীক্ষাৰ কাম হাতত লম। অৰ্থাৎ আমি আমাৰ নিৰ্দিষ্ট গতিত আমি ধাৱমান হৈছো যে আমি 1,00,000 নিযুক্তিৰ সংকল্প আমি সিদ্ধিলৈ ৰূপান্তৰ কৰিম। আমি যেতিয়াই সংকল্প লওঁ, সংকল্পৰ পিছত আমি সিদ্ধিৰ বাবে প্ৰয়াস প্ৰচেষ্টা কৰিব লাগে, আৰু ৰাজ্য চৰকাৰখনে আমাৰ প্ৰত্যেকটো সংকল্প সিদ্ধিৰ পথত লৈ যোৱাৰ বাবে নিৰবিচ্ছিন্নভাৱে কাম কৰি আছে আৰু নিৰবিচ্ছিন্নভাৱে কাম কৰি যাব। আজি এই নিযুক্তিৰ স্বচ্ছ আৰু নিজা নিকা নিযুক্তিৰ এই সুন্দৰ আৰু স্মৰণীয় মুহূৰ্তত মই মোৰ মন্ত্ৰীসভাৰ আটাইকেইজন সতীৰ্থক ধন্যবাদ আৰু কৃতজ্ঞতা দিছোঁ।